মৰমৰ ছাত্র ছাত্রী সকল তোমালোক আটাইলৈ প্ৰীতি আৰু শুভেচ্ছা জনাইছো। আজি এই পাঠত সপ্তম শ্রেণীৰ পৰিমাণৰ তুলনা সেই পাঠটি হাতত লৈছো আৰু ইয়াৰ যিবোৰ অনুশীলনী অর্থাৎ অনুশীলনী 8.1 আৰু 8.2 এই অনুশীলনীটোৰ প্ৰশ্নসমূহ উত্তৰ কৰিবৰ কাৰণে আমি চেষ্টা কৰিম। আহচোন ভিডিঅটো আৰম্ভ কৰোঁ। প্ৰথমতে 8.1 অনুশীলনীৰ প্ৰথম প্ৰশ্নটো লৈছো। এই প্ৰশ্নটোত তোমালোকক অনুপাত উলিয়াবলৈ দিছে। এতিয়া তোমালোকে সদায় জানিবা অনুপাতৰ কোনো একক নাই আৰু সেইকাৰণেই অনুপাতৰ যিবিলাক ৰাশি থাকে সেই ৰাশিবিলাকৰ এককসমূহ একে হোৱাটো প্ৰয়োজন। তোমালোকে নিশ্চয় ভালদৰে বুজা নাই, অংকটো কৰিলে বুজি পাবা। ইয়াত চোৱা, প্ৰথম অংকটো দিছে 5 কিলোমিটাৰ আৰু 500 মিটাৰ, অৰ্থাৎ 5 কিলোমিটাৰ আৰু 500 মিটাৰৰ মাজত আমাক অনুপাত উলিয়াবলৈ দিছে। এতিয়া এটা একক আছে কিলোমিটাৰত আৰু এটা আছে মিটাৰত। আমি হয় কিলোমিটাৰটো মিটাৰ কৰিব লাগিব, নহয় মিটাৰটো কিলোমিটাৰ কৰিব লাগিব। এতিয়া কিলোমিটাৰক মিটাৰ কৰাটো খুবেই সহজ। 1000ৰে যেতিয়া আমি পূৰণ কৰি দিওঁ তেতিয়া কিলোমিটাৰৰ পৰা মিটাৰলৈ গুচি যায়। সেইকাৰণে আমি প্ৰথমতে এই অংকটো যেতিয়া কৰিম, 5 কিলোমিটাৰ সমান কিমান মিটাৰ সেইটো লিখিম। 1 নম্বৰ অংকটো কৰিছো, 5 কিলোমিটাৰ সমান 5 × 1000 মিটাৰ। এতিয়া এইটো কিমান হ'ব? 5000 মিটাৰ। প্ৰথমতে 5 কিলোমিটাৰটো মিটাৰলৈকে পৰিৱৰ্তন কৰিলো কাৰণ ইয়াত মিটাৰ আছে। এতিয়া আমাৰ অনুপাত উলিয়াবলৈ সহজ হ'ব। এতিয়া অনুপাতটো কি হ'ব? অনুপাত হ'ব 5000 অনুপাত 500। এই চিনটোক অনুপাত বুলি কোৱা হয় আৰু ইংৰাজীত ইষ্টু বুলি মতা হয়। এনেকুৱা অনুপাতবিলাক সৰল কৰিবৰ কাৰণে তোমালোকে চাবা ইয়াত দুটা শূন্য আছে, ইয়াত দুটা শূন্য আছে, গতিকে তোমালোকে লিখিব পাৰা 50 অনুপাত 5। প্ৰথমবাৰৰ কাৰণে সেইটো তোমালোকে লিখিব পাৰা। আকৌ এইটোকো পাছেৰে হৰণ যায়, এইটোকো পাছেৰে হৰণ যায়, গতিকে এইটোক পাছেৰে হৰণ কৰিলে 5 × 2 = 50 আৰু এইটোক পাছেৰে হৰণ কৰিলে 5 × 5 হয়, অৰ্থাৎ একবাৰ যায়। এতিয়া আমি অনুপাতটো পালো 10 অনুপাত 1। তোমালোকে চাগে সুন্দৰকৈ বুজিছা। 6 সপ্তাহ আৰু 21 দিনৰ যদি অনুপাত উলিয়াও, ইয়াত যিহেতু 6 সপ্তাহ আৰু ইয়াত 21 দিন বুলি আছে, ইয়াত আছে দিন আৰু ইয়াত আছে সপ্তাহ, এইটো তোমালোকে এটা কৰিব লাগিব। সেইকাৰণে তোমালোকে সদায় মনত ৰাখিবা, সপ্তাহক দিন কৰিবলৈ সহজ কিন্তু দিনক সপ্তাহ কৰিবলৈ টান। যেনে ধৰা তোমালোকক মই সুধিলো 3 দিনত কেই সপ্তাহ, তোমালোকৰতো এতিয়া বিপদ হ'ব কেনেকৈ উলিয়াম। সেই কিন্তু আমাক যদি এটা কোনোবাই প্ৰশ্ন কৰে যে 7 দিনত কেই সপ্তাহ, তেতিয়া আমি উলিয়াব পাৰোঁ যে 7 দিনত 1 সপ্তাহ বা 1 সপ্তাহত কেইদিন বুলি ক'লে উলিয়াব পাৰোঁ 1 সপ্তাহত 7 দিন। সেইকাৰণে আমি 6 সপ্তাহত কেইদিন বুলি ক'লে আমি জানো 1 সপ্তাহত 7 দিন আছে, গতিকে 6 সপ্তাহত 7×6 = 42 দিন হ'ব। সেয়ে প্ৰথমতে আমি লিখিম 6 সপ্তাহ = 6×7 = 42 দিন হৈ গ'ল। এতিয়া অনুপাত, এতিয়া অনুপাতটো হ'ব 42:42 সমান। এতিয়া চোৱা ইয়াকো হাতেৰে হৰণ যায়, ইয়াকো হাতেৰে হৰণ যায়, হাতেৰে হৰণ কৰিলে 7×6 = 42, 6 বাৰ যাব আৰু 7×7 = 21, এইটো হৈ গ'ল। আকৌ ইয়াকো 3ৰে হৰণ যাব, এইটোকো 3ৰে হৰণ যাব, 3×3 = 6 আৰু 3×1 = 3, অৰ্থাৎ 2:1 হ'ব ইয়াৰ উত্তৰ। তোমালোকে নিশ্চয় অংকটো বুজিছা। এতিয়া প্ৰথমতে 2 নম্বৰ প্ৰশ্নটো লৈছো। ইয়াত আছে সমতুল্য ভগ্নাংশ নিৰ্ণয় কৰা বা সমতুল্য হয়নে নহয় পৰীক্ষা কৰা। এই ক্ষেত্ৰত প্ৰথম অংকটো দিছে তোমালোকক 5/4 আৰু 3/2। ইয়াত দুটা ভগ্নাংশ আছে, সেই ভগ্নাংশ দুটা তুলনা কৰি সমান হয়নে নহয় পৰীক্ষা কৰিব লাগে। কেনেকৈ কৰিম আমি?
ভগ্নাংশ তুলনা কৰিবৰ কাৰণে তোমালোক প্ৰথমতে এনেকৈ ভগ্নাংশটো লিখি লোৱা পাঁচ ভাগৰ চাৰি আৰু তিনি ভাগৰ দুই এতিয়া এই ভগ্নাংশ দুটাৰ হৰ দুটা লসাগু লিওৱা পাঁচ আৰু তিনি লসাগু হ'ব পোন্ধৰ ইয়াত লিখি থোৱা পাঁচ আৰু তিনিৰ লসাগু পোন্ধৰ এইটো কেনেকৈ হয় তোমালোকক আগতে শিকাইছো এই ভগ্নাংশ দুটা এতিয়া কি কৰিব লাগিব পাঁচ ভাগৰ চাৰি সমান লসাগু যিটো পোন্ধৰ ইয়াৰ তলত পোন্ধৰ হ'ব লাগিব পাঁচ পূৰণ ইয়াতো চাৰি পূৰণ দিয়া ইয়াত পোন্ধৰ হবলৈ হলে ইয়াত তিনিৰে পূৰণ কৰিব লাগিব তেতিয়া ইয়াকো তিনিৰে পূৰণ কৰিব লাগিব অৰ্থাৎ এইটো হব পাঁচ তিনি গুণ পোন্ধৰ আৰু এইটো হব তিনি চাৰি গুণ বাৰ এতিয়া আমি কি পালো তলত হৰ হিচাপে পালো পোন্ধৰ আৰু লব হিচাপে পালো বাৰ আকৌ এই ভগ্নাংশটোৰ ক্ষেত্ৰতো তিনি ভাগৰ দুই সমান আকৌ তোমালোকে তিনি ভাগৰ দুই এনেকে পূৰণ পূৰণ দিয়া ইয়াতো পোন্ধৰ হব লাগিব পোন্ধৰ হলে ইয়াত এবাৰ পাঁচেৰে পূৰণ কৰিব লাগিব ইয়াকো পাঁচেৰে পূৰণ কৰিব লাগিব তেতিয়া এইটো হব পাঁচ তিনি গুণ পোন্ধৰ আৰু এইটো পাঁচ দুগুণ দহ এতিয়া তোমালোকে চোৱাচোন এই ভগ্নাংশটোক আমি পালো পোন্ধৰ ভাগৰ বাৰ আৰু এই ভগ্নাংশটোক পালো পোন্ধৰ ভাগৰ দহ দুইটা ভগ্নাংশ যদি সমান হয় তেতিয়াহলে ইয়াৰ হৰ আৰু লব দুয়োটাই একে হব লাগিছিল অৰ্থাৎ পোন্ধৰ ভাগৰ বাৰ এইটো পোন্ধৰ ভাগৰ বাৰ হব লাগিছিল তেতিয়াহলে ভগ্নাংশ দুটা সমান হলহেঁতেন বা সমতুল্য হলহেঁতেন কিন্তু দেখিলো এইটো ভগ্নাংশ সমতুল্য নহয় সেইকাৰণে প্ৰথমটো নহয় বুলি তোমালোকে লিখিবা দ্বিতীয়টোৰ ক্ষেত্ৰতো কি কৰিব লাগিব তোমালোকে পোন্ধৰ আৰু পঞ্চল্লিছৰ লসাগু উলিয়াব লাগিব পোন্ধৰ আৰু পঞ্চল্লিছৰ লসাগু উলিয়ালে পাঁচেৰে পাঁচ তিনি গুণ পোন্ধৰ পাঁচ ন গুণ পঞ্চল্লিছ তিনিৰে তিনি এগুণ তিনি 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 গুণ ন এতিয়া এইখিনি তোমালোকে এনেকে পূৰণ কৰি দিয়া কিমান হব পাঁচ তিনি গুণ পোন্ধৰ পাঁচ পূৰণ তিনি পূৰণ এক পূৰণ তিনি পাঁচ তিনি পোন্ধৰ পোন্ধৰ গুণ পোন্ধৰ তিনি পোন্ধৰ পঞ্চল্লিছ অৰ্থাৎ পোন্ধৰ আৰু পঞ্চল্লিছৰ লসাগু হয় পঞ্চল্লিছ এতিয়া এই ভগ্নাংশটোৰ পোন্ধৰ ভাগৰ সাত সমান আকৌ তোমালোকে পোন্ধৰ ভাগৰ সাত লিখা পূৰণ পূৰণ দিয়া কি পূৰণ কৰিলে পঞ্চল্লিছ হ'ব তিনি পোন্ধৰ পঞ্চল্লিছ ইয়াতেও তিনি দিয়া এইটো হ'ব পঞ্চল্লিছ এইটো হ'ব সাত তিনি গুণ একৈছ আকৌ এইটোৰ ক্ষেত্ৰত পঞ্চল্লিছ ভাগৰ একৈছ সমান পঞ্চল্লিছ ভাগৰ একৈছ পূৰণ পূৰণ পঞ্চল্লিছ যিহেতু আমাৰ ওলাব লাগে ইয়াত ওলাইয়ে আছে গতিকে ওৱানেৰে পূৰণ কৰি দিয়া এইটোক ওৱানেৰে পূৰণ কৰি দিয়া এইটো হ'ব পঞ্চল্লিছ ভাগৰ একৈছ এতিয়া ভগ্নাংশ দুটা তোমালোকে চোৱা কি ওলাল ইয়াতে পঞ্চল্লিছ ভাগৰ একৈছ ইয়াতে পঞ্চল্লিছ ভাগৰ একৈছ দুয়োটা ভগ্নাংশ সমান সেয়া আমি কম এই ভগ্নাংশ দুটা সমতুল্য তোমালোকে নিশ্চয় বুজিলা এতিয়া তোমালোকক এটা মুখে মুখে বা চকুৰে চাই পেলাই প্ৰশ্নটো কেনেকৈ উত্তৰ কৰিব লাগে সেইটো শিকাম এই ভগ্নাংশ দুটা তোমালোকে চোৱা এটা আছে পাঁচ ভাগৰ চাৰি এটা আছে তিনি ভাগৰ দুই এতিয়া পাঁচ ভাগৰ চাৰি আৰু তিনি ভাগৰ দুই এনেকে লিখি লোৱা তোমালোকে এনেকে পূৰণ কৰি দিয়া পূৰণ কৰি দিলে কি পাবা এইটো এইটো পাবা তিনি চাৰি গুণ বাৰ আৰু এইটো পাবা পাঁচ দুগুণ দহ যদি সমান হলহেঁতেন তেতিয়াহলে বাৰ সমান দহ হলহেঁতেন কিন্তু বাৰ সমান দহ নহয় গতিকে আমি জানো সেই ভগ্নাংশ দুটা সমতুল্য নহয় এইটো একেবাৰে চমু পদ্ধতি তোমালোকৰ পৰীক্ষাত যদি আহে সমতুল্য হয়নে নহয় লিখা এক নম্বৰ আছে বা সঁচা মিছা লিখা তেনেকুৱা যদি আহে এনে পদ্ধতি তোমালোকে উলিয়াব পাৰিবা এইটো সেনেকে উলিয়াবা সাতৰ লগত পঞ্চল্লিছ পূৰণ কৰি দিয়া আৰু এইটোৰ লগত এইটো পূৰণ কৰি দিয়া কি দেখা পাবা তোমাৰ চোৱাচোন পঞ্চল্লিছৰ লগত সাত পূৰণ কৰিলে হ'ব সাত পাঁচ পঁচিছৰ পাঁচ হাতে গ'ল তিনি সাত চাৰি আঠাইছ ঊনত্ৰিছ ত্ৰিছ একত্ৰিছ তিনিশ পোন্ধৰ আকৌ পোন্ধৰৰ লগত একৈছক পূৰণ কৰি দিয়া পোন্ধৰ এগুণ পোন্ধৰ পাঁচ হাতে গ'ল এক পোন্ধৰ গুণ ত্ৰিছ একে একত্ৰিছ অৰ্থাৎ তিনিশ পোন্ধৰ হ'ল তিনিশ পোন্ধৰ হ'ল সেইকাৰণে এই ভগ্নাংশ দুটা সমতুল্য হয় যিটো আমি ইয়াৰ আগৰ যিটো পদ্ধতি আছিল সেই পদ্ধতিটো পাইছিলোঁ নিশ্চয় তোমালোকে এই অংক দুটা সুন্দৰকৈ বুজিছা ইয়াৰ পিছৰ অংককেইটা তোমালোকে ঘৰত কৰিব লাগিব আৰু মোলৈ তোমালোকে হোৱাটছএপ কৰি পঠাব পাৰিবা বা কমেণ্ট কৰিও পঠাব পাৰিবা এইবাৰ তিনি নম্বৰ প্ৰশ্নটো লৈছো এই প্ৰশ্নটোত আছে তিনিটা জ্যামিতি বাকচৰ দাম তেত্ৰিশ টকা হলে দুশ ছিয়াশী টকাত কেইটা জ্যামিতি বাকচ পোৱা যাব তোমালোকে ইতিমধ্যে জানিছা
এটা বস্তুৰ দাম যদি উলিয়াব পৰা যায় তেতিয়া হলে তাৰ পৰা বহু বস্তুৰ দাম উলিয়াবলৈ সম্ভৱ বা আমি উলিয়াব পাৰো অৰ্থাৎ ঐকিক নিয়মত সদায় প্ৰথমতে এটা বস্তুৰ দাম উলিয়াব লাগে এই ক্ষেত্ৰত ছোৱা তিনিটা জামিতি বাকচৰ দাম 33 টকা বুলি কৈছে আৰু আমাক উলিয়াব দিছে 286 টকাত কেইটা জামিতি বাকচ পোৱা যায় হে এই বাক্যটোৰ ক্ষেত্ৰত আমি চাম ইয়াত তিনিটা আছে আৰু ইয়াত 33 টকা আছে অৰ্থাৎ বাকচৰ সংখ্যা এইফালে আছে আৰু দামটো আছে এইফালে যদি ঐকিক নিয়মত আমি এটা বস্তু উলিয়াব লাগে যিটো উলিয়াব লাগে সেইটো সদায় সোঁফালে থাকিব লাগে আৰু যিটো দিয়া আছে সেইটো বাওঁফালে থাকিব লাগে এতিয়া এই জ্যামিতিৰ বাকচৰ ক্ষেত্ৰত তোমালোকে চোৱা ইয়াত তিনিটা বাকচ বুলি কৈছে ইয়াত দামটো কৈছে 33 টকা সেয়া আমি এনেকৈ লিখিম 33 টকাত পোৱা যাব তিনিটা বাকচ হৈ গ'ল এইটো অৰ্থাৎ কিয় এনেকৈ উল্টা ওলোটাকে লিখিলো আমি কিয় লিখিলো কাৰণ আমাক লাগে বাকচৰ সংখ্যা আমাক টকাৰ পৰিমাণ নালাগে যিটো লাগে সেইটো সোঁফালে আৰু যিটো দিয়া আছে সেইটো বাওঁফালে বুজিলানে ইয়াৰ পৰা আমি এটা উলিয়াব লাগিব এক টকাত পোৱা যায় অৰ্থাৎ যিহেতু ঐকিক নিয়মত এক উলিয়াব লাগে সেইকাৰণে প্ৰথমতে আমি এক টকাত উলিয়াব লাগিব এক টকাত উলিয়াবলৈ হলে 33 ভাগৰ তিনিটা বাকচ হ'ব তোমালোকে নিশ্চয় ভাবিছা 33 ভাগৰ তিনিটা বাকচনো কেনেকৈ এক টকাত দিব আচলতে যদি কিবা ভাঙিব পৰা বস্তু হয় 33 ভাগৰ তিনি অংশ তোমালোকক দিলেহেঁতেন এক টকা নিলে 33 ভাগৰ তিনি ভাগ তিনি অংশ তোমালোকক দিলেহেঁতেন কিন্তু জ্যামিতি বাকচটো ভাঙিব পৰা বস্তু নহয় সেইকাৰণে তেনেকৈ থাকি গ'ল এতিয়া 286 টকাত পোৱা যাব 33 ভাগৰ 3 পূৰণ 286 তোমালোকৰ মনত এটা প্ৰশ্ন হোৱা নাইনে এক দিওঁতে কিয় 33 ভাগৰ 3 হ'ল আকৌ 286 দিওঁতে কিয় 33 ভাগৰ 3 পূৰণ 286 হ'ল তোমালোকৰ নিশ্চয় সেইটো মনত প্ৰশ্ন আহিছে মই তোমালোকক ভাঙনি কৰি দিছো 33 টকাত যদি 3টা পোৱা যায় এটকাত তাতকৈ কম পোৱা যাব অৰ্থাৎ আমি উত্তৰটো কম পাব বিচাৰিম যেতিয়া হৰণ অংকত উত্তৰ মানে অংকত যেতিয়া উত্তৰ কম পাব লাগে বা কম বিচাৰো তেতিয়া অংকবিলাক হৰণ হয় সেইকাৰণে এইটোক এইটোৰে হৰণ হৈছে উত্তৰটো সৰু হৈ গ'ল আকৌ হৰণ অংকত যেতিয়া অংকত যেতিয়া উত্তৰ এটা বেছি লাগে বুজিলা তোমালোকে উত্তৰটো ধৰা আমাক বেছি লাগে তেতিয়া বেছি লাগিলে অংকটো হ'বগৈ পূৰণ এই ক্ষেত্ৰত চোৱা 286 যিহেতু টকা লৈ গ'লো আমি 286 টকা যেতিয়া লৈ গ'লো নিশ্চয় এটকা নিওঁতে যিমান পালোহেঁতেন 286 নিওঁতে বেছি পাম আৰু সেইকাৰণে 33 ভাগৰ 3 লগত 286টো পূৰণ হৈছে এতিয়া সমস্যা হ'ল আমি এইটো কেনেকৈ সৰু কৰিম কটাকটি কৰিম আগতে কৈছে তোমালোকক কটাকটি কৰা বা এনেকৈ 3 × 11 বাৰ যাব এনেকৈ কৰা নিয়মটো বিধিসন্মত নহয় তেতিয়াহলে কি কৰিব লাগিব তোমালোকে এই অংকখিনি বাহিৰত বেলেগ ঠাইত তোমালোকে কৰি আনিবা কেনেকৈ কৰিবা এইটো তিনিৰে 11 বাৰ গ'ল 11ৰে এইটো কাটি দিয়া 11 × 22 ছয় হ'ব 6 × 11 = 64 অৰ্থাৎ 26 হ'ব গতিকে ইয়াত এনচাৰটো লিখি দিয়া 26 যিটো কিতাপত কৰে নিশ্চয় তোমালোকে এতিয়া বুজিলা এই 26টোৱে হৈছে বাকচৰ সংখ্যা অৰ্থাৎ আমি 286 টকা লৈ গ'লে 26টা বাকচ পাম এবাৰ 4 নম্বৰ প্ৰশ্নটো লৈছো এই প্ৰশ্ন তোমালোকে কিতাপত চাই ল'বা মই ইয়াত লিখা নাই ইয়াত আছে দুগৰাকী ছাত্ৰই বল কিনিছিলে এগৰাকী ছাত্ৰই 160 টকাত 10টা বল কিনিলে আৰু এগৰাকীয়ে 128 টকাত 8টা বল কিনিলে দুয়োগৰাকীয়ে একে দামত কিনিলে বুলি আমাক সুধিছে আচলতে আমাক অনুপাত দুটা সুধিছে অনুপাত দুটা সমান হয়নে নহয় 160 অনুপাত 10 আৰু 128 অনুপাত 8 এই দুটা সমান হয়নে নহয় কেনেকুৱা হ'ব এইটোৰ অনুপাত হৈছে 160 অনুপাত 10 আৰু এইটো হৈছে 128 অনুপাত 8
অনুপাত আমি এনেকেও লিখিব পাৰো বা 10 ভাগৰ 160 বা 8 ভাগৰ 128 এনেকেও লিখিব পাৰো এই অনুপাত দুটা সমান হয় নে নহয় হুদিছে তোমালোকে ইতিমধ্যে পাইছা অনুপাত কেনেকে সমান কৰিব লাগে তোমালোকে এটো লিখিব পাৰা এনেকে 10 ভাগৰ 160 আৰু এটো লিখিবা 8 ভাগৰ 128 10 আৰু 8 ৰ লখাগো উলিওয়া উলিয়াই আগতে শিকোৱা নিচিনাকে তোমালোকে অংকটো কৰা মই মুখতে কৰিম অর্থাৎ মই অঙ্কটোৰ উত্তৰটো হৈছে নে নাই বা কি হয় তেওঁলোকৰ সমান হৈছে নে নাই সেইটো চাম কেনেকৈ কৰিম মই এইটোক এইটো লগত পূৰণ কৰি দিম আৰু এইটোক এইটো লগত পূৰণ কৰি দিম যদি পূৰণফল সমান হয় তেতিয়া জানিম সিহঁতে সমান দামত কিনিছিল 160 ৰ লগত 8 পূৰণ কৰা 0 8 6 48 ৰ 8 8 4 8 8 28 12 1280 হ'ল আৰু এইটোক 128 ৰ লগত 10 পূৰণ কৰা এটো পূৰণ কৰিব নালাগে 128 লৈ এটা শূন্য দিলে হৈ যাব অৰ্থাৎ 1280 কি বুজিলো যে দুইটাই সমান দামত কিনিছে এটা তোমালোকৰ কাম হল এই অংকটো আগতে যেটো অংক শিকালো এই ধৰণে সমতুল্য কৰি বা 10 ভাগৰ 160 আৰু 8 ভাগৰ 128 এনেকে 10 ভাগৰ 160 পূৰণ পূৰণ 10 আৰু 8 লগাগো উলিয়াই এনেকে যে শিকাইছিলো সেই পদ্ধতিতে তোমালোকে অংকটো কৰিবা নিশ্চয় তোমালোকে বুজিছা এবাৰ লৈছো 5 নম্বৰ প্ৰশ্নটো এই প্ৰশ্নটো এটা ঘৰ ভাড়াৰ প্ৰশ্ন ইয়াত আছে 66000 টকা ঘৰ ভাড়া আৰু মানুহজনে যদি 3 মাহৰ মূৰে মূৰে দিয়ে কিমান দিব লাগিব আমি জানো 3 মাহৰ মূৰে মূৰে হলে এবছৰত 4 বাৰ দিবলগীয়া হয় সেই তোমালোকে লিখা ইয়াত সমাধান 3 মাহৰ মূৰে মূৰে দিলে এবছৰত 4 বাৰ ঘৰ ভাড়া দিব লাগিব এয়ে 3 মাহৰ মূৰত দিবলগীয়া ধনৰ পৰিমাণ হ'ব 66000 হৰণ 4 4ৰে এটো হৰণ কৰি দিয়া 4ৰে 6 এবাৰ যাব 4 এগুণ 4 2 বাকী ৰল 26 হল 4ৰে 7 এগুণ 24 6 বাৰ গল 2 বাকী ৰল 20 হল 4 5 গুণ 20 দুটা শূন্য ৰল এইটো হ'ব অৰ্থাৎ 16050 টকা তেওঁ দিব লাগিব যদি তেওঁ 3 মাহৰ মূৰে মূৰে দিয়ে তেতিয়াহ'লে 16050 টকা দিব লাগিব নিশ্চয় তোমালোকে এই অংকটো বুজিছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল 8.1 অনুশীলনী আজি ইমানতে অন্ত পৰিছে ইয়াৰ পিছত তোমালোকক 8.2ৰ অংকসমূহলৈ আকৌ এটি নতুন ভিডিঅ'ৰে আহি আছো তেতিয়ালৈকে মোৰ চেনেল অনুপ্ৰেৰণা তোমালোকে চাই থাকিবা ভাল পালে লাইক কৰিবা বন্ধুসকলৰ লগত শ্বেয়াৰ কৰিবা সদয় হওক তোমালোক আটাইলৈ ধন্যবাদ জনাই আজিৰ পাঠৰ মই ইমানতে সামৰণি মাৰিছোঁ।